নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, গা ধোৱাৰ সময়ত এনে ভুল কেতিয়াও নকৰিব, তাৰেই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, আমি যলৈকে নাযাওঁ কিয় সবাতোকৈ আগে গা ধোৱা কামটি কৰি লওঁ। আমাৰ জীৱনটোৰ বাবে গা ধোৱা অতি গুৰুত্বপূৰ্ণ। গা নুধুলে সকলো কামেই অসফল হৈ থাকে, আৰু যিকোনো পূজা পাতলত গা নোধোৱাকৈ আমি কেতিয়াও নবহোঁ। কিছুমান এনে ব্যক্তি আছে যিয়ে গা ধোৱাৰ সময়ত এনে ভুল কৰে, যাৰ কাৰণে ঘৰখনলৈ দৰিদ্ৰতা নামি আহিব পাৰে আৰু ঘৰখনলৈ ভয়ংকৰ বেমাৰ আহিব পাৰে। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। এক নম্বৰতে অৰ্ধ গা ধোৱা। অৰ্ধ গা ধোৱা মানে হ'ল আধা গা ধোৱা, ভালদৰে গোটেই শৰীৰটো নিভিজা। কেতিয়াবা যদি আপোনাক কোনোবাই কয় আপুনি ভালদৰে গা নুধুৱে, কিন্তু আপুনি তেওঁৰ কথা বিশ্বাস নকৰে, কিন্তু মই আপোনালোকক কওঁ যে 40% লোকে এই ভুল সদায় কৰে, যাৰ কাৰণে নিজৰ ভৱিষ্যতলৈ বহুত সমস্যাৰ সন্মুখীন হ'ব লাগে। আধা গা ধোৱাৰ বাবে ব্যক্তিৰ কুণ্ডলীও ব্যতিক্ৰম ঘটে, সেয়েহে কেতিয়াও আধৰুৱা কাম কৰিব নালাগে। যেতিয়াই গা নুধো কিয় সম্পূৰ্ণকৈ ধুব, যাতে গোটেই শৰীৰটো চাফা হৈ যায়। দুই নম্বৰতে গাত বস্ত্ৰ নোহোৱাকৈ কেতিয়াও গা ধুব নালাগে, এনে কৰিলে ঘৰখনলৈ দৰিদ্ৰতা নামি আহে আৰু বেমাৰ আজাৰে দেখা দিব পাৰে। গতিকে শৰীৰত এখন হ'লেও বস্ত্ৰ ৰাখিহে গা ধুব লাগে। তিনি নম্বৰতে গা ধোৱাৰ সময়ত বেলেগৰ কাপোৰেৰে অৰ্থাৎ ঘৰখনৰ বাকী সদস্যৰ টাৱেল বা গামোচাৰে কেতিয়াও শৰীৰ মুচিব নালাগে, ইয়াৰ ফলত বেমাৰ হ'ব পাৰে, কিয়নো ইয়াৰ ফলত খৰ খজুৱতি বিয়পিব পাৰে। সেয়েহে নিজৰ কাপোৰহে ব্যৱহাৰ কৰিব লাগে আৰু চাফ চিকুণতাৰে থাকিব লাগে। চাৰি নম্বৰতে বৈজ্ঞানিকৰ মতে গা ধোৱাৰ সময়ত প্ৰথমে কেতিয়াও মূৰত পানী ঢালিব নালাগে, এনে কৰিলে হাওঁফাও কমজোৰ হৈ যায়, যাৰ ফলত হাৰ্ট এটেক হোৱাৰ সম্ভাৱনা থাকে। সেয়েহে গা ধোৱাৰ সময়ত প্ৰথমতে ভৰিত পানী ঢালিব লাগে আৰু লাহে লাহে ওপৰৰ ফালে ঢালি আহিব লাগে। পাঁচ নম্বৰতে আপুনি ক'ৰবাৰ পৰা পৰিশ্ৰম কৰি আহিয়েই লগে লগে কেতিয়াও গা ধুই নিদিব, ইয়াৰ ফলত শৰীৰত বেয়া বেমাৰে আশ্ৰয় ল'ব পাৰে। গতিকে শৰীৰটো ঠাণ্ডা কৰিহে গা ধুব।